নমস্কার মই আপোনালোকৰ পদ্মনাভ বৰদলৈ আজি এটা বিশেষ কাৰণত এই ভিডিঅটো কৰিছো এনে আপোনালোকে দেখিয়ে থাকে মই গীত মাত কৰো ইমান বছৰ পৰা যোৱা 16টা বছৰ পৰা গান গাই আছো গান লিখো গান সুৰ কৰো গান গাও কিন্তু আজি মই এটি খুব বিশেষ কাৰণ যাৰ বাবে ভিডিঅটো প্ৰস্তুত কৰিছো মোৰ খুব মৰমৰ বন্ধু আৰু আপোনালোকৰ খুব মৰমৰ পৰিচিত এগৰাকী প্ৰসিদ্ধ যাদু সম্ৰাট যাক কোৱা হয় বিক্ৰম বিক্ৰমক মই 2015-16 চনৰ পৰা আচলতে মই জানো আৰু খুব এটা ভাল আমাৰ বন্ধুত্ব যিহেতু এটা খুব ভাল ছেটেলাইট চেনেলত আমি একেলগে কলিগো আছিলোঁ কামো কৰিছিলোঁ আৰু ৰিচেণ্টলি মই বিক্ৰমক আচলতে বেলেগ এটা কাৰণতহে মই সংযোগ হ'লোঁ আকৌ বহুত বছৰৰ পিছত মই গম পোৱা নাছিলোঁ যে বিক্ৰমে খুব সুন্দৰভাৱে নিজৰ এষ্ট্ৰলজিৰ দিশত পাণ্ডিত্য লাভ কৰিছে এজন সুন্দৰ সুদক্ষ পণ্ডিত হৈ উঠিছে তেওঁ এষ্ট্ৰলজিৰ দিশত আৰু জেনেৰেলি সকলো মানুহৰ জীৱনতে সুখ দুখ এই বস্তুবোৰ আহি থাকে আৰু আপোনালোকে ইমান বছৰৰ পৰা মোক পদ্মনাভ বৰলে হিচাপে চিনি পাইছে মৰম দি আছে কিন্তু কিছুমান এনেকুৱা মোৰ ঘৰুৱা কিছুমান বাধা বিঘিনিৰ কাৰণে মই বম্বেত ইমানবোৰ কাম কৰিও ঘৰলৈকে ঘূৰি আহিছিলোঁ নিজৰ মাতৃভূমিলৈ আৰু ইয়াতো কাম কৰি আছোঁ কিন্তু কেতিয়াবা কিছুমান বস্তুত বাধা বিঘিনি আহে আৰু মোৰ এই জাৰ্ণিটোত মোক খুব সুন্দৰভাৱে এগৰাকী সতীৰ্থ ফ্ৰেণ্ড ফিলছফাৰ এণ্ড গাইড বুলি যেনেকৈ কয় এজন গাইড হিচাপে মোক বিক্ৰমে যথেষ্টখিনি সহায় কৰি আহিছে আৰু স্পেচিয়েলি আগতে এজ এ ফ্ৰেণ্ড সহায় কৰিছিলে আৰু এতিয়া এজন এষ্ট্ৰলজিকেল গুৰু হিচাপত তেওঁ মোক যথেষ্টখিনি যি এষ্ট্ৰলজিৰ যি গ্ৰহ নক্ষত্ৰৰ যি প্ৰব্লেম থাকিব পাৰে কাৰণ সকলোৰে লাইফত কিবা নহয় কিবা প্ৰব্লেম থাকে তাৰে খুব এটি সঠিক মোক আচলতে বিক্ৰমে খুব সুন্দৰভাৱে গাইড কৰি গৈ আছে আৰু মই যিখিনি গাইডেঞ্চ তেওঁৰ পৰা পাইছোঁ মই যথেষ্ট সুখী কাৰণ এটা বিশ্বাস লাগে কাৰোবাক যেতিয়া কাৰোবাৰ ওচৰত যেতিয়া আমি আহোঁ সহায় বিচাৰি এটা গাইডেঞ্চ বিচাৰি সেই বিশ্বাসটো মোৰ তেওঁৰ ওপৰত আছে তাতোকৈ ডাঙৰ কথা যে মই বিক্ৰমৰ লগত যেতিয়াৰ পৰা সংযোগ হৈছোঁ তেওঁ যেতিয়াৰ পৰা মোক এষ্ট্ৰলজিকেল যিখিনি গাইডেঞ্চ সেইখিনি দি আহিছে মই ক'বলৈ গ'লে যথেষ্টখিনি মই তাৰে ফল পাইছোঁ লাভ হৈছে মোৰ আৰু ভৱিষ্যতে আশা কৰিছোঁ সেই ফলসমূহ যি বাধা বিঘিনিবোৰ আৰু সুন্দৰকৈ আঁতৰি যায় বিক্ৰমৰ দিহা পৰামৰ্শ বুজিবলৈ লৈ আছোঁ সেইবোৰলৈ যাতে আৰু আঁতৰি যায় তাৰে কামনা কৰিছোঁ এণ্ড খুব ভাল তেওঁ আমাক ছাজেশ্যন দি আছে গতিকে থেংক ইউ ছ' মাছ বিক্ৰম ফৰ দিছ ৱাণ্ডাৰফুল এণ্ডিয়েভাৰ এণ্ড ফৰ হেল্পিং মি নট অনলি এজ এ ফ্ৰেণ্ড বাট এজ এ আমেজিং এষ্ট্ৰলজিকেল গাইডেঞ্চ এজ এ এষ্ট্ৰলজিকেল গুৰু দেট ইউ আৰ ব্লেছিং আছ থেংক ইউ ছ' মাছ যদি আপুনিও আপোনাৰ জীৱনত এনে কিছু সমস্যাৰে ভুগি আছে তেনেহ'লে আজিয়ে যোগাযোগ কৰক যাদু সম্ৰাট বিক্ৰমক যোগাযোগৰ নম্বৰ 8822233220